देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यो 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 नमो नमो। আজি মহানবমী আৰু এই মহানবমীৰ দিনটোৱেই হৈছে পূজাৰ আটাইতকৈ গুৰুত্বপূৰ্ণ দিন। অষ্টমী সন্ধি পূজাৰ পাছতেই এই নবমীৰ দিনটো আৰম্ভ হয়। পৌৰাণিক প্ৰচলিত কথামতে ভগৱান ৰামচন্দ্ৰই যেতিয়া লংকাধিপতি ৰাৱণক বধ কৰিছিল তেতিয়া 108টা পদুম ফুল দি দেৱী দুৰ্গাক পূজা অৰ্চনা কৰিছিল। আৰু পৰম্পৰা অনুযায়ী ধৰ্মৰ গ্লানী ভক্তৰ গ্লানী আৰু অধৰ্মৰ ৰোধ আৰু অসুৰ বধৰ বাবে দেৱী দুৰ্গা ধৰালৈ নামি আহে আৰু তেনেস্থলতে এই দেৱী দুৰ্গাক সকলোৱে শান্তিৰ বাবে পূজা অৰ্চনা কৰে আৰু যাৰ বাবে যজ্ঞৰ মাধ্যমেৰে আহুতি দিয়ে দেৱী মাক। আৰু মই বৰ্তমান উপস্থিত আছোঁ নগাঁও জিলাৰ জুৰিয়াৰ মুষ্টিময় অসমীয়া কেইখনমান গাঁৱৰ ৰাইজে আয়োজন কৰা এখন পূজা মণ্ডপত। আৰু বিগত সময়ত এই পূজা মণ্ডপত এক উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিছিল কিন্তু বৰ্তমান এই যেন উৎসৱমুখৰ পৰিৱেশ ক্ৰমে ম্লান হৈ পৰিছে। আৰু বৰ্তমান এই পূজা মণ্ডপৰ মই সামগ্ৰিক পৰিৱেশটো দেখাবলৈ যত্ন কৰিম। এই পূজা মণ্ডপটোত এইবাৰ কিন্তু কোনো দেৱী প্ৰতিমা নাই, কোনো জাক জমকতা নাই, সম্পূৰ্ণ আধ্যাত্মিকতাৰে ঘট পূজাৰে এই পূজাভাগ আয়োজন কৰা হৈছে। আৰু বিগত সময়ত দেখা গৈছিল এই পূজাভাগত সম্পূৰ্ণ উৎসৱমুখৰ পৰিৱেশ আছিল, এক জাক জমকতা আছিল আৰু বিভিন্ন ধৰণৰ ভক্তৰ সমাগম দেখা যায়। কিন্তু এইবাৰ সেই যেন পৰিৱেশ নাই, ক্ৰমে কমাত নিমাওমা পৰিৱেশে বিৰাজ কৰিছিল। কিন্তু আজি এই নৱমীৰ দিনা কিছুসংখ্যক ভক্তৰ সমাগম দেখিবলৈ পোৱা গৈছে আৰু এই পূজাৰ দিনটোত আজি এই নৱমীৰ দিনটোত এই পূজাভাগত এক বিশেষ পূজা আয়োজন কৰা হয়, সেয়া হ'ল কুমাৰী পূজা। মই ইয়াৰ যি এই পূজাভাগৰ সভাপতি মোৰ লগত উপস্থিত আছে, মই তেখেতৰ ওচৰলৈ আহিছোঁ, তেখেতৰ পৰা জানিব চেষ্টা কৰিম এই পূজাভাগত, এই মুষ্টিমেয় অসমীয়া ৰাইজে আয়োজন কৰা এই অসমীয়া পূজাভাগত এইবাৰ কেনেধৰণৰ পৰিৱেশে বিৰাজ কৰিছে? আচলতে আমি যোৱা 28 বছৰ ধৰি এই পূজাভাগ পাতি আহিছোঁ আমাৰ এই অঞ্চলৰ স্থানীয় অসমীয়া লোকসকলে। এইবাৰ আগৰবাৰৰ বা আগৰ পূজাৰ তুলনাত এইবাৰ পৰিৱেশটো সম্পূৰ্ণ সুকীয়া, যিহেতুকে কোভিড-19ৰ এই পৰিৱেশৰ পিছত আমাক প্ৰশাসন বা চৰকাৰৰ তৰফৰ পৰা যি গাইডলাইন দিয়া হৈছিলে যে পূজাভাগ অনুষ্ঠিতকৈ পাতক, প্ৰতিমাৰ সলনি ঘটৰে পূজা কৰক, ঠিক তেনেকুৱা নীতি নিয়ম মানি আমি পূজাভাগ ইয়াত এইবাৰ আয়োজন কৰিছোঁ অনুষ্ঠিতীয়াকৈ। আৰু আমাৰ ইয়াত সমবেত সকলো ভক্তক আমি মাস্ক পৰিধান কৰিবলৈ কৈছোঁ। তেনেকৈ আমি যিখিনি আমাক গাইডলাইন দিয়া হৈছে সেই গাইডলাইনখিনি আমি মানি পেলাই আমি এইবাৰ পূজাভাগ অনুষ্ঠিত কৰিছোঁ। আমাৰ যিহেতুকে ষষ্ঠীৰ পৰা দশমীলৈকে আমাৰ কাৰ্যসূচী থাকেই, এই 5 দিনীয়া কাৰ্যসূচী আমি সম্পূৰ্ণৰূপে পালন কৰিছোঁ আৰু আমাৰ বৈদিক নীতি কৰ্মখিনি সম্পূৰ্ণৰূপে আমি ইয়াত পালন কৰিছোঁ। নিশ্চয়কৈ ক'ব লাগিব এই পূজাভাগত এক অনুষ্ঠিতীয়াকৈ পালন কৰা হৈছে। এইবাৰ কোনো দেৱী প্ৰতিমা নাই, কোনো জাক জমকতা নাই, সম্পূৰ্ণ আধ্যাত্মিকতাৰে এই পূজাভাগ আয়োজন কৰা হৈছে। মোৰ লগত উপস্থিত আছে ইয়াৰে স্থানীয় এজন লোক, মই তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম। এইবাৰ এই পূজাভাগত বিভিন্ন সময়ত দেখা যায় বিগত সময়ত এক উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিছিল, এইবাৰ সেই উৎসৱমুখৰ পৰিৱেশ নাই, কি ক'ব? নাই, দেশত দেখা দিয়া কৰোণাৰ যি কোভিডৰ যি আশংকা, সেই আশংকাৰ আৰু চৰকাৰৰ যি নীতি নিৰ্দেশনা দিছে সকলো নীতি নিৰ্দেশনা মানি আমি আজি ইয়াতে জুৰীয়া অঞ্চলতে আজি নৱমী ভাগ পূজাভাগ চলি আছে আৰু খুব অনুষ্ঠিতীয়াকৈ আমি সেই অনুষ্ঠানভাগ আমি চৰকাৰৰ যিখিনি নীতি নিৰ্দেশনা দিয়া হৈছে তাৰ মাজেদি আমি খুব এটা অনুষ্ঠিতীয়াভাৱে আমি আধ্যাত্মিক দিশখিনিতে বেছি গুৰুত্ব দি পূজাভাগ এইবাৰ অনুষ্ঠিত কৰা হৈছে। আৰু এই পূজা আজি মহানৱমীৰ দিনাই মই আশা কৰোঁ বা ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যে আজি মহানৱমীয়ে আমাৰ দেশত বা বিশ্বত দেখা দিয়া কৰোণা সকলো দুৰ্গাবাৰ নাশ কৰি দেশত বা পৃথিৱীত যাতে শান্তিৰ প্ৰগতি আনে তাক আগে মাৰ ওচৰত মই প্ৰাৰ্থনা জনাইছোঁ। আমি নিশ্চয়কৈ ক'ব লাগিব এইদৰে এই জুৰিয়াৰ এই পূজাভাগত এই দুৰ্গা উৎসৱ সমিতি এই অসমীয়া ৰাইজে আয়োজন কৰে এই পূজাভাগত এইদৰে অনুষ্ঠিতীয়াকৈ পালন কৰা হৈছে শাৰদীয় দুৰ্গা পূজা। আৰু সকলোৰে প্ৰাৰ্থনা, মা দুৰ্গাৰ ওচৰত সকলোৰে প্ৰাৰ্থনা যে এই বিশ্বৰ যি কৰোণা মহামাৰীৰ ভয়াৱহতা, যি অশান্তিৰ সৃষ্টি হৈছে, এই শান্তিৰ যাতে পুনৰ এই মহা নৱৰাত্ৰিৰ দিনাই সকলো ৰাইজে মা দেৱী দুৰ্গাৰ ওচৰত প্ৰাৰ্থনা জনাইছে যে এই আগৰ সেই সুস্থিৰ অৱস্থা গঢ়ি তোলে আৰু এইদৰে পালন কৰা হৈছে এই অসমীয়া জুৰিয়াৰ এই অসমীয়া ৰাইজে অনুষ্ঠান কৰা আয়োজিত কৰা এই শাৰদীয় দুৰ্গা পূজা। ধন্যবাদ।